নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। 317টা নতুন পদ মুকলি হৈছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা, আৰু ইয়াতে শিক্ষা কি লাগিব, বয়স কেনেকুৱা, আবেদন প্ৰক্ৰিয়া কেনেকুৱা, সকলোখিনি আমি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভেকেঞ্চিটো আহিছে ইণ্ডিয়ান এয়াৰফোৰ্চ এফকেটৰ ফালৰ পৰা 2022 চনৰ কাৰণে, আৰু ইয়াতে মুঠ 317টা পদ মুকলি হৈছে। জিকেটেড আছে টেকনিকেল, নন টেকনিকেল আৰু ফ্লাইং ব্ৰাঞ্চৰ পোষ্ট। তো প্ৰথমতে ফ্লাইং ব্ৰাঞ্চৰ কাৰণে 77টা পোষ্ট আছে। গ্ৰাউণ্ড ডিউটি যিটো টেকনিকেল পোষ্ট হ'ব 129টা আছে। গ্ৰাউণ্ড ডিউটি নন টেকনিকেলৰ 111টা পোষ্ট আছে। আৰু এই পদখিনিৰ কাৰণে প্ৰথমতে বয়সৰ সময়সীমাটো দিয়া হৈছে। যিখিনি ফ্লাইং ব্ৰাঞ্চৰ পোষ্ট আছে সেইখিনিৰ কাৰণে 20-24 বছৰ ৰাখিছে, আৰু 2 বছৰ এজ ৰিলেক্সেশ্যন পাব যদিহে আপোনালোকৰ কাৰোবাৰ কমাৰ্চিয়েল পাইলট লাইচেঞ্চ আছে DGCAৰ দ্বাৰা ইছ্যু কৰা। আৰু 2 নম্বৰতে যিটো গ্ৰাউণ্ড ডিউটি নন টেকনিকেল আৰু টেকনিকেলৰ পোষ্ট আছে সেইখিনিৰ কাৰণে বয়স ৰাখিছে 20-26 বছৰলৈকে। আৰু এই ক্ষেত্ৰত কোৱা হৈছে যে বিবাহিত হ'ব নালাগে, যদি বিয়া হৈছে তেনেহ'লে এই পদকেইটাৰ কাৰণে আবেদন কৰিব নোৱাৰিব। শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত ফ্লাইং ব্ৰাঞ্চৰ যিখিনি পোষ্ট আছে সেইখিনিৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী ছায়েন্স ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'ব লাগিব, য'ত মেথছ আৰু ফিজিক্স মেইনলি থাকিবই লাগিব হায়াৰ ছেকেণ্ডাৰী লেভেলত, আৰু 60% মাৰ্ক আপোনালোক থাকিব লাগিব। আৰু গ্ৰেজুৱেশ্যন, যিকোনো গ্ৰেজুৱেশ্যন 3 বছৰীয়া গ্ৰেজুৱেশ্যন উইথ 60% মাৰ্ক থাকিলে এপ্লাই কৰিব পাৰিব। অথবা ইয়াতে কৈছে যে বেচেলৰ অফ ইঞ্জিনিয়াৰিং অথবা বি টেক যদি কৰিছে তেনেহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব, কিন্তু বি টেকতো আপোনালোকক লাগিব 60% মাৰ্ক। আৰু ইয়াতে গ্ৰাউণ্ড ডিউটি যিটো টেকনিকেল ব্ৰাঞ্চৰ পোষ্ট আছে সেইখিনিৰ কাৰণে এৰনটিকেল ইঞ্জিনিয়াৰিং আপোনালোকৰ থাকিব লাগিব, আৰু এই ক্ষেত্ৰতো হায়াৰ ছেকেণ্ডাৰীত ফিজিক্স আৰু মেথছ থাকিব লাগিব, তাত 50% থাকিব লাগিব। তাৰোপৰি যিখিনি এই কোৰ্চৰ কথা কৈছে এৰনটিকেল ইঞ্জিনিয়াৰিং বা তেনেকুৱা, ইয়াতে বিভিন্ন বিভাগ দিছে, এই বিভাগবিলাকৰ যিকোনো এটাত যদি আপোনালোকৰ আছে তেনেহ'লে এই গ্ৰাউণ্ড ডিউটি টেকনিকেল পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। বিশেষকৈ যিখিনিয়ে এৰনটিকেল ইঞ্জিনিয়াৰ কৰিছে তেওঁলোকৰ বাবে বিভিন্ন ইয়াতে ভাগ দিছে, এই গোটেইখিনি তেওঁলোকে ধুনীয়াকৈ চাই ল'ব পাৰিব। আৰু যিখিনি গ্ৰাউণ্ড ডিউটিৰ নন টেকনিকেল পোষ্ট আছে সেইখিনিৰ কাৰণে হায়াৰ ছেকেণ্ডাৰী পাছ লগত যিকোনো গ্ৰেজুৱেশ্যন, আৰু গ্ৰেজুৱেশ্যনত যদি 60% মাৰ্ক পাইছে তেনেহ'লে এই নন টেকনিকেল পোষ্টখিনিৰ কাৰণে, বিশেষকৈ এডমিনিষ্ট্ৰেশ্যন যিটো ছেকশ্যন আছে সেইটোৰ কাৰণে এপ্লাই কৰিব পাৰে। অথবা ইয়াতে অন্যান্য কোৱালিফিকেশ্যনৰ কথাও কৈছে, এৰনটিকেল ছ'চাইটিৰ পৰা বা এৰনটিকেল ইঞ্জিনিয়াৰিং কৰাসকলেও এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, কিন্তু সাধাৰণ গ্ৰেজুৱেটখিনিও এইটো পদৰ কাৰণে আবেদন কৰিব পাৰে। আৰু এইটো হৈছে নন টেকনিকেলৰ এডমিনিষ্ট্ৰেশ্যন ব্ৰাঞ্চ, তাৰোপৰি আছে ইডুকেশ্যন ব্ৰাঞ্চ, এইটোৰ কাৰণে পোষ্ট গ্ৰেজুৱেশ্যন লাগিব। এই পদখিনিৰ কাৰণে এপ্লাই কৰাৰ কাৰণে 250 টকা আবেদন মাচুল লাগিব আপোনালোকক, আৰু অনলাইন এপ্লাই 1 ডিচেম্বৰৰ পৰা খুলি দিব, 30 ডিচেম্বৰলৈকে অনলাইন কৰিব পাৰিব। তো অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্টটো যদি চাব বিচাৰে আমাৰ ৱেবছাইট assamjobsnews.inলৈকে আহিব। তো ভিডিঅ'টোত এইখিনিয়ে ক'বলগীয়া আছিলে, নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।